মারিব লাগিছিল ব্রেক দবালে অ্যাক্সিডেন্ট নতুন ড্রাইভার পুরনি গাড়ি মুহূর্ততে তহিলং হল ঘরবাড়ি বঙাইগাঁওত ব্রেক ফেল হল এজন সুপারম্যান রখাম বুলিও রখাব নারিল শেষত যেনিবা এনেকৈহে রখিল গৈ রকেটৰ গতিত গাড়ি চলা আহি চৌহদৰ দেৱাল ভাঙি সোমাল গৈ গৃহস্থৰ ঘৰত ঘটনাটো বঙাইগাঁও চহৰৰ বীৰঝৰা খেলপথাৰৰ সন্মুখত আনে দিনত গাড়ী শিকে এইজনে হেনো ৰাতি শিকে সেয়ে হল খেলি মেলি ডিঙিলৈকে সুৰাপান কৰি আছিল এইজন চালকে যাৰ বাবে স্পীড কণ্ট্ৰল কৰিব নোৱাৰি পাৰ্থপতি মজুমদাৰ নামৰ লোকজনৰ ঘৰ ঠাহি মুহি দিয়ে মই ঘৰত কাম কৰি আছিলোঁ তেনেকৈ এটা শব্দ পালোঁ বহুত বেয়াকৈ শব্দ পাইছোঁ কেনেকৈ মানে ভয়ানক শব্দ এটা পালোঁ তো তেতিয়া মই আহিলোঁ দৌৰি আহিলোঁ তো দৌৰি আহোঁতে মই দেখিলোঁ ঘৰৰ আমাৰ যোনখন গেট আমাৰ যোনখন আমাৰ লোহাৰ গেট আছে লোহাৰ গেটখন একদম ভাঙি একদম ছাইডত একদম আনি গৈছে দেখিলোঁ তাতে এখন বলেৰ' গাড়ী আছে হোৱাইট কালাৰৰ বলেৰ' গাড়ী এখন একদম বেয়াকৈ সোমাই গৈছে ৱাল চোৱাল একদম একদম ভাঙি দিছে এইটো একদম ছাইডত এখন ভাৰ্ণা গাড়ী আছিল ভাৰ্ণা স্কেচ কৰি দিছে মোৰ এখন বাইক আছিল বাইকখন একদম বেয়াকৈ কি কৰিছে এই দুৰ্ঘটনাত লোকজনৰ গেৰেজত থকা এখন চাৰিচকীয়া বাহন আৰু দুখন বাইক বেয়াকৈ ক্ষতিগ্ৰস্ত হয় লগে লগে ঘটনাস্থলীত উপস্থিত হ'ল বিধায়ক ফণীভূষণ চৌধুৰী খবৰ ল'লে গৃহস্থৰ গাড়ী গুৰা ধ্বংস হ'লেও কোনো লোকৰ অৱশ্যে হতাহতি নহ'ল কিন্তু চালকজনে নিশা সুৰাপান কৰি গাড়ী শিকা কথাটোহে হজম নহ'ল উপস্থিত সকলোৰে চালক বৰ্তমান লকাপত ইফালে চালকৰ ড্ৰাইভিং লাইচেঞ্চো নাই গতিকে উপায় নাই জেল যাত্ৰা নিশ্চিত বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট